নমস্কাৰ মই দিগন্ত হাজৰিকা লিংগ সমতাক বিষয়বস্তু ৰূপে লৈ নিউজ 18 অসম নৰ্থ ইষ্টে এটা ৱাকাথন আয়োজন কৰিছে অহা 26 মাৰ্চৰ পুৱা 5 বজাত নেহৰু ষ্টেডিয়ামত এই অনুষ্ঠানটোৰ আয়োজন কৰা হৈছে গতিকে মই আশা কৰোঁ আপোনালোক সকলোৱে আহি ইয়াত পাৰ্টিচিপেট কৰিব আহক আমি এখন ভেদাভেদ নোহোৱা এখন ভৱিষ্যত পৃথিৱীৰ জন্ম দিওঁ আপোনালোকে ৰেজিষ্টাৰ কৰিবৰ কাৰণে 6900361826 এই নম্বৰত কল কৰক ধন্যবাদ